আজি ডিম কালি ডিম কয়ে থাকিল রকিবুল হুসেইন। কিন্তু ইখনৰ পিছত সিখন চিঠিৰে বিস্ফোৰণ ঘটাই আছে অনিল ৰাজাই। যি সময়ত রকিবুল হুসেইনৰ এটাৰ পিছত আনটো দুর্নীতি উদঙাই উপৰ্যুপৰি বিস্ফোৰণ ঘটাইছে অনিল ৰাজাই, তেনে সময়তে বিগত দুমাহে অনিল ৰাজাৰ বিৰুদ্ধে চিঠি দিম কৈয়ে ইখনৰ পিছত সিখন সংবাদমেল পাতি অযথা লম্ফজম্ফহে কৰি আছে রকিবুল হুসেইনে। তাৰ মাজতে বৃহস্পতিবাৰে অনিল ৰাজাই পুনৰ নিক্ষেপ কৰিলে পত্ৰ বোমা। এইবাৰ রকিবুল হুসেইনৰ বিধায়ক পদ খারিজ কৰিবলৈ পত্ৰ প্ৰেৰণ অনিল ৰাজাৰ। মুখ্য নির্বাচন আয়ুক্ত আৰু ৰাজ্যৰ মুখ্য নির্বাচনী বিষয়াক অভিযোগ পত্ৰ অনিল ৰাজাৰ। কাৰণ লক্ষীমপুৰত রকিবুলে পত্নী নাজৰিন হুসেইনৰ নামত ছকঠা মাটি ক্ৰয় কৰাৰ তথ্য লাভ কৰিছে ৰাজহ বিভাগে। 2016 চনৰ বিধানসভা নির্বাচনত এই সম্পত্তিৰ তথ্য উল্লেখ কৰা নাছিল রকিবুল হুসেইনে। লক্ষীমপুৰৰ মাটি তেওঁ মিছেছৰ নামত থকা মাটি সম্পত্তি তালিকা আহিছে। আজিটো সম্পত্তি তালিকা বিগত বিধানসভা নির্বাচনের 2016 চনত নির্বাচন কমিশনত তেখেতে এই সম্পত্তি তালিকা দাখিল করা নাই। আর সেইভাবে মই ইনকাম টেক্স ডিপার্টমেন্ট আর ভারতের চিফ ইলেকশন কমিশনারলৈ এখন চিঠি লিখিছো ইতিমধ্যে, তেখেতক বিধায়ক পদ খারিজ কৰিব লাগে বলে মই দাবি জানাইছো। কেবল ইমানেই নহয়, রকিবুলের বিরুদ্ধে রাজার আনে গুরুতর অভিযোগ, মাকাওর ভেনিসিয়ান কেসিনোত কলা টকা বগা করিলে রকিবুলে। এখন সংবাদমেল সম্বোধন কৰি ৰাজাই উদঙালে রকিবুলৰ মাকাও লিংক। 5 মে'ত পত্নী পুত্ৰ সহ মাকাও সফৰ কৰিলে রকিবুলে। মাকাওৰ ভেনিসিয়ান কেসিনোত নিশা কটাইছিল রকিবুলে, উদ্দেশ্য কলা টকা বগা কৰা। অলপতে তেওঁ মাকাও ভ্রমণ কৰিছিল, মাকাও মাকাওত খালি জুয়া খেলিবৰ কাৰণে কেসিনো আছে, তেখেতে কলা ধন বগা কৰিবৰ কাৰণে গৈছিল তেওঁ মিছেছক লৈ। এই কাৰ্যত রকিবুলক সহায় কৰিছিল ইন্দৰ সিং নামৰ এজন ব্যৱসায়ীয়ে। সেয়ে ইন্দৰ সিং নামৰ ব্যৱসায়ীজনকো তদন্তৰ আওতালৈ অনাৰ দাবী অনিল ৰাজাৰ। ইফালে সংবাদমেলত অনিল ৰাজাৰ দাবী, পৰৱৰ্তী সময়ত তেওঁ ৰকিবুলৰ বিৰুদ্ধে সাজু কৰি ৰাখিছে এটম বোম। কিন্তু এইজন অনিল ৰাজাই বুধবাৰে অসুস্থতাৰ বাবে আদালতত হাজিৰ হ'ব পৰা নাছিল আৰু তাৰ 24 ঘণ্টাৰ পিছতেই এনেদৰে রকিবুল হুসেইনৰ বিৰুদ্ধে সংবাদমেল পাতি ইটোৰ পিছত সিটো বিস্ফোৰণ ঘটালে অনিল ৰাজাই। ক্যামেরা পার্সন বিপ্লবর সৈতে অগ্নিপ গগৈ, নিউজ 18, অসম, নর্থ ইস্ট।